হাতখন এৰি নিদিবা শৈশৱ মই অকলশৰীয়া আছিলোঁ প্ৰতিটো দিন বৰ জটিল আছিল নিসংগতাৰে পাৰ কৰিছিলোঁ ৰাতিবোৰ আজি তোমাক পাই জীৱনটো সৰল হৈ পৰিছিল তুমি নহালৈকে একো টেনচন নাছিল ভয় নাছিল মৃত্যুক লৈ সৰুতেই সকলো হেৰুৱাইছোঁ যিহেতু অকলশৰীয়া জীৱনটোত মইহে ৰৈ গৈছিলোঁ বাদ দিয়া পুৰণি কথাবোৰ দুখবোৰ দুচকুৰ পানীতে ডুব যাওক পিছে তোমাক প্ৰতিশ্ৰুতি মই দিব নোৱাৰিম তোমাৰ অবিহনে জীয়াই থাকিম বুলি নোৱাৰিম ক'ব তুমি সুখী হ'লেই ময়ো সুখী হ'ম না এইবোৰ মই কেতিয়াও ক'ব নোৱাৰিম অভ্যাস হৈ গৈছে প্ৰতিটো প্ৰাৰ্থনাত ভগৱানৰ নাম পিছত আগত তোমাৰ নাম লোৱাৰ কুশলে ৰখাৰ প্ৰাৰ্থনা অভ্যাস হৈ গৈছে ভৱিষ্যতৰ প্ৰতিটো সপোন দুয়ো মিলি ৰচাৰ নোৱাৰি মই তোমাৰ অবিহনে জীয়াব পাৰিলে মোক ক্ষমা কৰি দিবা তুমিও হয়তো নিবিচাৰিবা মোৰ মৃত্যু কিন্তু ক্ৰমশ মই মৃত্যুৰ প্ৰেমিক হৈ পৰিলোঁ যদিহে এনেকুৱা আৰু ভিডিঅ' আগলৈ চাব বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক সম্পূৰ্ণ ফ্ৰী আৰু ভিডিঅ'টো যদি চাই ভাল পায় তেতিয়াহ'লে লাইক কৰক কমেণ্ট কৰক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু ছাবস্ক্ৰাইব সম্পূৰ্ণ ফ্ৰী গতিকে কৰক ধন্যবাদ